সকলোকে জুঠাই যিহেতু যোৱাকালি একদম মানে হঠাৎকে মই মানে স্কুলত গলো লৰাটোক মানে থৈ আহিম বুলি ইহঁতৰ পিকনিক আছিলে সেইকাৰণে মই নিজে স্কুলত যাওঁতে তাক থৈ আহিম বুলি গলো তেতিয়া মই যাওঁতে সিহঁতে কি হাজিৰ হৈ আছে তেতিয়া তাৰ প্ৰিন্সিপাল ভাইটিয়ে ক'লে বাইদেউ আপুনি গাৰ্জেন হিচাপে লগত যাব তো মই একদম মানে ইফালে মোৰ ড্ৰয়িং এক্সামো আছিলে তাৰপিছত মই মোৰ মানে কি কৰিম যাবও মন তাৰপিছত ৰ'ব নহ'লে কেইটা বজাত যাব না আমি অলপ দেৰিকৈ যাম বুলি ক'লে তাৰপিছত মই আকৌ আহিলোঁ স্কুলত আহি তাৰপিছতে ড্ৰয়িংবোৰ কৰাই তাৰপিছতে একদম মানে ওলাই একদম গ'লোঁ তাৰপিছত মানে মই ভিডিঅ' মানে প্ৰথমত কৰিবলৈ নাপালোঁৱেই মানে তাৰপিছত তাত গৈ ৰাস্তাতে অলপমান কৰিলোঁ ষ্টাৰ্টো নকৰিলোঁ তো যোৱাকালি বহুত মস্তি আৰু মানে বহুত দেৰিকৈ গৈছে যে আমি ইয়াৰ পৰা যাওঁতে আমি 11:30 বজাত গৈছোঁ তো গৈ পাওঁতে 3:30 বাজি গ'ল তাতে গৈ পাওঁ 3:15 আমি গৈ পাইছোঁ ভেলুঘাটত কাৰ্বি আংলঙত তো তেনেকৈ ফটো শ্বুট কৰিলোঁ ভিডিঅ' সৰু সুৰা ভিডিঅ' কিছুমান কৰিলোঁ সেইখিনি মই আজি মানে আপোনালোকক দেখুৱাম বুলি ভাবিছোঁ আপোনালোকে চাবচোন আমি যোৱাকালি কিমান মস্তি কৰিলোঁ ডিমাহাছাও পাৰ হৈ গৈছোঁ দেই এতিয়া আমি ডিমাহাছাও পাৰ হৈছোঁ দেই গৈছোঁ কাৰ্বি আংলং একদম উপস্থিত হৈ যাম এতিয়া দেই আমি ৰাইজ আমাৰ আজি পিকনিকৰ সদস্য এইফালে আছে এইয়া গোটেইখিনি কিমান একদম এক্সাইটেড হৈ আছে সিহঁতে দেখিছেনে আৰু মই বহিছোঁ ক'ত একদম হিন্দীমেনৰ একদম চিটটো লৈ লৈছোঁ প্ৰথমতে বহি লৈছোঁ যিহেতু মই সকলোৱে জানে নহয় মই দুটা চিটত বহিলে মই অকলে লৈ লওঁ যে আনে বহিবলৈ কষ্ট পায় সেইকাৰণে আহি পাওঁতে ভাটিবেলাই হৈ গ'ল এইয়া এইকেইটা চাহ সকলোৱে একদম চুলি তুলি আবৰাং জাবৰাং চব হৈ গ'ল একদম হাকু কাছলটো ইফালে গ'ল বাথৰুম কৰিবৰ কাৰণে মই আৰু নাযাওঁ দেই ইফালেহে যাম মই পাই গ'লো মই এতিয়া ৱাটাৰফললৈ এতিয়া একদম উঠি যাম নহয় পাই গ'লো আৰু মানে পুৰা ডিমাছা ড্ৰেছ সাজি কাচি মই এতিয়া ওপৰত যাম একদম ওপৰত যাম এতিয়া ফটো উঠাত ব্যস্ত পুৰা ফটো ইফালে চবেই ব্যস্ত ফটোত কি মজা না ঠাণ্ডা ঠাণ্ডা একদম ইমান ধুনীয়া এইয়া ধুনীয়া জেগা একদম ইয়াত বহুতখিনি ফটো উঠিলোঁ ৰিলছ বনালোঁ একদম এতিয়া আকৌ নামি যাম ইমান ঠাণ্ডা লাগে ভাল লাগে ইমান যে পাহাৰ যে বগাই আহিছোঁ নহয় নিজৰ একদম মানে ঘামবোৰ চব চেচ ইমান ধুনীয়া ফুল পানী ইয়াত দেখিছেনে ফটো মাৰি একে লাষ্টত আমি এতিয়া বিদায় ল'লোঁ ৱাটাৰফলৰ পৰা এতিয়া কাপোৰ চাপোৰ সলাম আৰু গুচি যাম